নমস্কাৰ মৰম বন্ধু-বান্ধৱীসকল মই অলকামণি ৰয় আপোনালোকৰ কাৰণে আকৌ এটি নতুন ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো থাম্বনেইল চাই চাগে আপোনালোকে গম পাইছে কি ভিডিঅ' জব মেলা আৰু জব মেলা যোৱাৰ আগতে মই লগৰকেইটামানক ফোন কৰিলোঁ আৰু তাৰপিছত তেওঁলোকে ক'লে কি নাযাবি বহুত ভিৰ হয় কিবা হয় তাৰপিছত মই বোলো ঠিক আছে নাযাওঁ কিন্তু তেওঁলোকে আৰু মোক ফোন কৰি ক'লে কি মাই গভমেণ্ট আছা ফেচবুক পেজত জব মেলাৰ তো যাবি কিবা চৰকাৰী স্কিম থাকিব পাৰে আমিও যাম সেইবুলি ভাবি পিনে মই ওলালোঁ আৰু যাম তাৰপিছত ধুনীয়াকৈ কুৰ্তা চুৰ্তা পিন্ধি একেবাৰে গোটেই ডকুমেণ্টছ লৈ প্লাষ্টিক এটা বেগ এটা লৈছোঁ ইফালে বেগটোত আকৌ নিজৰ লিপষ্টিকৰ পৰা ছানগ্লাছৰ পৰা আদি কৰি টকা পইচাৰ পৰা আৰু লগতে হেলমেটটো কাৰণ কিয় উবেৰত বা য'তে নাযাওক কিয় আজিকালি হেলমেট লাগে ৰাস্তাত কাষ হেলমেট খুজি থাকিম সেয়েহে হেলমেটটো লৈ লৈছোঁ কিন্তু মই বোলো বৰ্তমান উবেৰ সেয়া ক'তো নাযাওঁ আৰু উবেৰ ৰেপিডো ক'তো নাযাওঁ বৰ্তমান টেম্পুতে যাওঁ টেম্পুত উঠিলোঁ তাৰপিছত ই ৰিক্সাত উঠিলোঁ তাৰপিছত বিশ্বজিত আহিলোঁ বিশ্বজিতৰ লগত হেলমেটটো পিন্ধি ওলালোঁ আধা ৰাস্তাত নিজৰ বায়'ডাটাখন প্ৰিণ্ট আউট কৰাই ল'লোঁ তাতে গ'ল 10 টকাকৈ এখনত 10 টকা 20 টকা এনেকৈ গ'লকৈ তাতে তাৰপিছত জেৰক্স কৰালোঁ নিজৰ গোটেই ডকুমেণ্ট জেৰক্স কৰালোঁ বোলো ক'ত কি লাগে নাজানো এখন নহয় 5খন 5খনকৈ ওলাইছোঁ মই তাৰপিছত গোটেই টোটেল বিল হ'ল আপোনাৰ 120 টকা সেইখিনি ভৰি বাকী ভাড়াৰ কথা মই নকওঁৱে সেইখিনি ভৰি তাৰপিছত জাম ভিৰে এনেকৈ মানে বাইকখন ক'ত ৰাখোঁ ক'ত নাৰাখোঁকৈ আধা ৰাস্তাতে বাইক ৰাখি বাকী আমি টানকৈ খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ আৰু হেলমেট দুটা হাতে হাতে লৈ কাৰণ হেলমেট থৈ গ'লে কাৰোবাৰ হেলমেট নাই উঠাই লৈ গুচি যাব আকৌ সেয়েহে হেলমেট থৈ আমি খোজকাঢ়ি গৈ আছোঁ গৈ গৈ ইমান মানুহ দেখি আমি ভাবিছোঁ তামাম জব দি আছে আমি বা পাম নে নাপাম আশা ভৰসা তাতেই হেৰুৱালোঁ তথাপিও চৰকাৰে জবৰ লোভত আগুৱাই গ'লোঁ ধাক্কা ধুকি খাই ৰাস্তাৰ মুখতে ফৰ্ম বিলাইছে এই ফৰ্মখন লাগিব বুলি কৈ পিনে আমাৰ পৰা 10 টকা ল'লে 10 টকা 10 টকা 20 টকা 20 মোৰো এনেকৈ ফৰ্মখন লৈ তাৰপিছত ভিতৰলৈ গ'লোঁ ভিতৰলৈ সেই গৈ পিনে চেয়াৰ এখন পাই পিনে বিশ্বজিতে ফৰ্ম দুখন ফিল আপ কৰিলে ফিল আপ কৰাৰ পিছত টেবুল টেবুল মাৰি ওলাই গ'লোঁ আৰু ওলাই গৈ পিনে আমি বোলো জমা দিম আৰু এতিয়া যি হয় নহয় জমা দিব যোৱাতে যিটোহে অৱস্থা যিটোহে ভিৰ মানুহৰ গম নাপাওঁ আমি যায়ে পোৱা নাই আপুনি কওকচোন কেনেকুৱা লাগিছে গৰম লাগিছে নে ঠাণ্ডা পুলিচকো কৈ আহিছো যে কি কৰিছে আপোনালোকে কিয় ভাল ইয়াতে কোনো ভলেণ্টিয়াৰ্ছ ৰখা নাই কোনো লাইন নাই ইয়াৰে ইয়াতে মানুহ মৰিব কাৰণে আহিছে সিফালৰলৈকে যদি আপোনালোকে যায় তেনেহ'লে মৰিব লাগিব উশাহ নিশাহৰ কষ্টত কোনো কৰোণা মেইনটেইন কৰা নাই কোনো ভলেণ্টিয়াৰ্ছে নাই ইয়াতে আপোনালোকে চাব পাৰে কোনো লাইন নাই না ওলোৱা লাইন আছে না সোমোৱা লাইন আছে মানুহ ধাক্কা ধাক্কি বাছ মৰিব লাগিব আৰু বিশ্বৰ মই টিফিনো খালোঁ বাৰু বিশ্বৰ মানে অফিচত নিবলৈ টিফিনো আনিছিল সেই টিফিন ময়ো খালোঁ তাতে তাৰপিছত ঘৰাঘৰি হ'লোঁ দিয়াই নহ'ল ইমান উৎপাত পৰিস্থিতি মানে গম নাপাওঁ তেওঁলোকে পাতিছে তো তেওঁলোকে প্ৰশাসনীয় ব্যৱস্থা ভাল কৰিব লাগিছিল নাজানো কি কৰিছে তেওঁলোকে ইমানখিনি মানে বেয়া লাগিছে মই ভবাই নাছিলোঁ বাৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব